নিজৰে সাংসদৰ মুখ বন্ধ কৰিছে বিজেপিয়ে। বলনে কা মৌকা তো নহি হে। বিজেপিৰ সাংসদক সদনত কথা কবলৈ নিদিলে বিজেপিয়ে। তো ইন্টারভেনশন কে লিয়ে মাইনে রিকুয়েস্ট কিয়া ফির ইন্টারভেনশন কৰনে ওয়ালা হামারা সিনিয়র মিনিস্টার বহুত থা ও লোকক পহলে চান্স দিয়া হে। কব খুঁজিও সদনত গৃহভূমির কথা কবলৈ নাপালে মণিপুরৰ সাংসদে। কেৱল বিৰোধীকেই নহয় বিজেপি সাংসদৰো মুখ বন্ধ কৰি গণতন্ত্ৰলৈ ভাবুকি আনিছে মোদী চৰকাৰে। ইডি চিবিআইৰ ভয় দেখুৱাই বিৰোধীৰ মুখ বন্ধ কৰে মোদী চৰকাৰে। মোদী চৰকাৰৰ বিৰুদ্ধে প্ৰায়ে উত্থাপন হৈ আহিছে এই অভিযোগ। কিন্তু এইবাৰ খুদ নিজ দলৰেই সাংসদক কথা কোৱা বন্ধ কৰিছে মোদী চৰকাৰে। মণিপুৰৰ ঘটনা সন্দৰ্ভত সংসদত মাত মতাত বিজেপি সাংসদকেই বাধা দিলে বিজেপিয়ে। বিৰোধীয়ে নহয় বিস্ফোৰক স্বীকাৰোক্তি দিছে খুদ বিজেপি সাংসদে। ইউনিয়ন মিনিষ্টাৰ হোনে কে নাতে তো হমকো বলনে কা মৌকা তো নহি হে, ফির ভি মাই ইন্টারভেনশন কর সকতা হে, তো ইন্টারভেনশন কে লিয়ে মাইনে রিকুয়েস্ট কিয়া। ফির ইন্টারভেনশন করনে ওয়ালা হামারা সিনিয়র মিনিস্টার বহুত থা, ও লোক কো পহলে চান্স দিয়া হে, দ্যাট ইজ দ্য অনলি থিংস। এও মণিপুরৰ বিজেপি সাংসদ আর কে রঞ্জন সিং। সংবাদ মাধ্যমৰ আগত ৰঞ্জন সিঙৰ বক্তব্য কবলৈ আমি সুযোগ পোৱা নাছিলোঁ। বিতৰ্কত ভাগ লৈ হস্তক্ষেপ কৰাৰো সুবিধা আমি নাপালোঁ। তো বলনে কা মৌকা নাই মিলা তো তো থোড়া সা আচ্ছা নাই হে মেরে লিয়ে, ফির ভি মেরা মন মে বলনে কা তাকত তো বহুত হে, বাট আই হ্যাভ টু রিমেইন সাইলেন্ট অন দিস। একেই বিস্ফোরণ মণিপুরৰ বিজেপিৰ মিত্র দলৰ সাংসদৰো। মণিপুরৰ এনপিএফ দলৰ সাংসদ লৰহ ফজি দ্য হিন্দুত দিয়া ভাষ্যত কয়, বিৰোধীয়ে উত্থাপন কৰা অনাস্থা প্ৰস্তাৱৰ বিতৰ্কত আমিও বক্তব্য ৰাখিব বিচাৰিছিলোঁ, কিন্তু আমাক বিজেপিৰ ফালৰ পৰা মৌন থাকিবলৈ আনুষ্ঠানিকভাৱে পৰামৰ্শ দিলে। আমাক বিজেপিৰ তৰফৰ পৰা জনায় যে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে ইতিমধ্যে মণিপুৰ সন্দৰ্ভত বক্তব্য ৰাখিছে, গতিকে আমি এই সন্দৰ্ভত সদনত কোনো কথা ক'ব নালাগে। আমি সেইবাবেই অধ্যক্ষৰ পৰা বক্তব্যৰ বাবে অনুমতি নিবিচাৰিলোঁ, কাৰণ আমি জানো আমি বিচাৰিলেও অনুমতি নাপাওঁ। মণিপুৰৰ সাংসদজনে কয়, আমি যিহেতু মণিপুৰৰ জনতাক প্ৰতিনিধিত্ব কৰিছোঁ, আমাক ক'বলৈ কোৱা উচিত আছিল। আমাক ক'বলৈ ক'লেহে চৰকাৰ মণিপুৰৰ ঘটনাক লৈ দায়বদ্ধ আৰু উদ্বিগ্ন বুলি জনতাই বিশ্বাস কৰিব। সংবাদ মাধ্যমৰ আগত লহুৰ ফজিৰ এই মন্তব্য। The fact is, during the course of the session, this monsoon session, I had put in a lot of questions, questioning about Manipur, you know, maybe more than 40-50 questions were being put, but none of those were picked up in any of the discussion hours. And then I also, when the no confidence motion was also being put, I asked my friend that I have to speak, but then he said, Loro, it is better you do not speak. উল্লেখ্য যে মণিপুৰত আছে মাত্ৰ দুজন সাংসদ। দুয়োজন সাংসদেই বিজেপি মিত্ৰজোঁটৰ পৰা বিজয়ী হৈছিল, কিন্তু মণিপুৰৰ সংঘৰ্ষৰ সময়ত এই দুয়োজন সাংসদকেই সদনৰ মজিয়াত বক্তব্য প্ৰদান কৰাৰ পৰা বিৰত ৰখা হ'ল। বিষয়টোক লৈ দেশৰ ৰাজনীতিত সৃষ্টি হৈছে এতিয়া ব্যাপক প্ৰতিক্ৰিয়া। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।